Hello everyone, মোৰ প্ৰথমটি ব্লগত আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই ওলাইছো কেটামান ৰিল বনাবলৈ, তেন্তে আহক আমাৰ লগত আজি দিনটো এনজয় কৰক। সো আজি আমি গৈ আছো টিপামলৈ, বহুতে হয়তো গৈছে, যদি কোনোবা যোৱা নাই তেন্তে আহক আমাৰ লগত। দেৱী মন্দিৰৰ গেট এতিয়া আমি নুসুমাওঁ, কাৰণ আমি ওলাই আহিছোঁ ৰিলচ বনাবলৈ, আপোনালোকক দেৱী মন্দিৰ দেখুৱাবলৈ বেলেগ এদিন আহি। দেখিছে টিপামৰ ৰাস্তা কি যে ধুনীয়া, পিছে ৰাস্তাটো আকৌ ইয়ালৈকেহে আছিল। এতিয়া চাওঁ কোনডোখৰত আমি ভিডিঅ' বনাওঁ। লোকেশ্যন বিচাৰি বিচাৰি আমি এইডোখৰত পালোহি, কিন্তু ইয়াততো ডান্স কৰিবলৈ অসুবিধা হ'ব। সেই চাওঁচোন কোনডোখৰত বা সুবিধা হয়। আমি তিনিজনী আজি ভিডিঅ' বনাম, ইয়াতেই মই। এইডোখৰ পাৰ হ'বলৈ অকণমান ভয় লগা, শ্লিপ হৈ পৰি যোৱা চান্স আছে। দেখিলে তাই কেনেকৈ পৰিব লৈছিলে, বাইদেউ পটককৈ ধৰি তাক ৰখালে। মই আকৌ এইডোখৰ পাৰ হ'বলৈ ইমানেই ভয় কৰিলোঁ যে চেনেল পাত খুলি হাততে ধৰি ললোঁ। তললৈ যাওঁতেতো ভালেই, ওপৰলৈ উঠোঁতে যে শক্তি নাইকিয়া হৈ যায় দেই, ভাইটিয়েতো সেইটো ঠেলি ঠেলি উঠাই আছে। দেখিছে এইডোখৰ কিমান দ, কিমান দূৰৰ পৰা আহিলোঁ আমি। চ' এতিয়া আমি পাই গ'লোঁ ওপৰলৈ আৰু চাই আছোঁ কোনটো বেকগ্ৰাউণ্ড ভিডিঅ'টোৰ কাৰণে ভাল হ'ব। এয়া ৰশ্মিক আমি কেমেৰাৰ আগত থিয় কৰাই চাই আছোঁ যে কোন ফল পৰা ভিডিঅ'টো বনালে ভাল লাগিব। এয়া বিচাৰি পালোঁ আৰু এতিয়া আমি ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছোঁ। এটা ভিডিঅ' বনাই আজৰি, চ' আমি কেইটামান ফটো তুলি লৈছোঁ। এতিয়া আমি যাওঁ নেক্সট ভিডিঅ' বনাবলৈ। আমি যি ফালৰ পৰা আহিছিলোঁ সেইফালে ঘূৰি যাওঁ, কাৰণ ইয়াত লাহে লাহে গৰমটো বাঢ়ি আহিছে। ইয়াতে এজন ভাইটি যিজনে ব্লগ শ্বুট কৰি আছে। ভাইটিয়ে যে মনে মনে বহি ভিডিঅ' ৰেকৰ্ড কৰি আছে আমি গমেই পোৱা নাছিলোঁ। আমি মানে বনাই যোৱা ভিডিঅ'বোৰত আমাৰ হাতৰ পজিশ্যনবোৰ একে হৈছে নাই তাকে ডিছকাছ কৰি আছিলোঁ। সবাই দেখছি না খাড়া একজনকে দেখ, দিগন্ত দিগন্ত দিগন্ত। আমাৰ ভিডিঅ' বনোৱা শেষ হ'ল, ঘূৰি আহোঁতে ভাবিলোঁ দেৱী মন্দিৰলৈকে যাওঁ, কিন্তু গোটেই দিনটো নাচি থকাৰ কাৰণে ভৰি বিষত চিৰি উঠিবই নোৱাৰিলোঁ। অলপ দূৰ গৈ ফটো কেইটামান তুলি ইয়াৰ পৰাই নামি আহিলোঁ। ফটো আৰু ৰিলচকেইটা ইনষ্টাগ্ৰাম আৰু ফেচবুকত দিয়া আছে, লাইক কৰিবলৈ নাপাহৰিব। দেৱী মন্দিৰৰ কাষতে লাগি থকা দোকান এখনত আমি গোটেইকেইটাই কিবা খাই ললোঁ। ভিডিঅ' বনোৱা শেষ, খোৱা শেষ, এতিয়া আমি যাওঁ। ইয়াত হেনো বহুত টেষ্টি চানা পোৱা যায়, সেইটো কাৰণে ভাইটি ইয়াৰ পৰা আমালৈ চানা আনিবলৈ গৈছে। ঐ ঐ দাদা, কোন হয় তহঁতি? আপুনি এইটো কোনে কৈ আছে জানে নহয়? সেই যে ভিডিঅ' শ্বুট কৰি আছিলে ভাইটিজনে, সেইজন। এখন টিপাম দলং বুলি কয়, দেৱী মন্দিৰলৈ যাওঁতে এখন দলং পাৰ হৈ যাব লাগে।
আমি যাওঁতে ভিডিও কবলে পাহৰিলোঁ হে কাৰণে এতিয়া ঘূৰি আহোঁতে আপোনালোকক দেখাই দিছোঁ ঐ এ দাদা কি আপুনি ঘৰত কত এনে কি কি কৰা আপুনি পটলা আহে পটলা কি কৰা এয়া হৈছে মোৰ এটি সৰু ব্লগ য'ত মই আজিৰ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল লাগিল তেন্তে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব থেংক ইউ বাই বাই